আপোনালোক সকলে ভালে আছে ন? মোক কেইজনে কমেণ্টছত লিখি আছিল আৰু কল কৰি আছিল যে পে'টিএম এপ্লিকেশ্যনটো আপডেট দিয়াৰ পিছত বেংক ছেকশ্যনটো বিচাৰি পোৱা নাই, সেইসকলৰ বাবে মই জনাই আছোঁ আপোনালোকে এইটো ছেকশ্যনত ক্লিক কৰিব, চাৰ্চ কৰিব বেংক BANK বেংক, এইটোত ক্লিক কৰিব বেংক, আপোনালোকৰ ফিংগাৰপ্ৰিণ্ট থাকিলে ফিংগাৰপ্ৰিণ্ট দি দিব আৰু ধৰণে পাছকোড থাকিলে পাছকোড দি দিব, আপোনালোকৰ সকলো ডিটেইলছ ইয়াত আহি যাব। এইটো মোৰ পাছবুক, এইটো মোৰ ATM হয়, মই মোৰটো আপোনালোকক দেখাই দি আছোঁ। এনেকুৱাকৈ আপোনালোকৰ ATMটো ডিজিটেল ATMটো আপোনালোকে চাব পাৰিব। আৰু যদি কাৰোবাক একাউণ্ট নম্বৰ আই এফ চিবোৰ শ্বেয়াৰ কৰিব ইচ্ছা আছে, শ্বেয়াৰ একাউণ্ট নম্বৰ আই এফ চিবোৰ মই আকৌ ভালদৰে দেখাই দি আছোঁ। ক'ত ক্লিক কৰিব, এইখিনিত ক্লিক কৰিব, এইখিনিত শ্বেয়াৰ একাউণ্ট নম্বৰ এন আই এফ চিব আপুনি হোৱাটছএপত কাৰোবাক দিব পাৰে। মই যেনেকুৱাকৈ দি দিছোঁ এটা, এইটো মোৰ একাউণ্ট নম্বৰ আই এফ এছ চিবোৰ এনেকুৱাকৈ দি দিব পাৰিব। তো ঠিক আছে, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।